শোণিত জেলার জামুগুড়ি হাটর জিয়া ভরলি নদীর পারত সতিয়া সমষ্টির বিধায়ক পদ্ম হাজরিকার একক প্রচেষ্টাত গড় লৈ উঠা কন্যকা কৃষি পামর 500 বিঘারও অধিক মাটিত এইবার রোয়া হয়েছে কুনকুনি জহা, কলা জহা, পদুমি জহা, কেতেকী জহা, মাধুরী মালতীকে ধরে কেইবাটাও থলুয়া প্রজাতির বীজর কঠিয়া। প্রায় শতাধিক রোয়নীয়ে এইদরে কন্যকার মাটিত আজিরে পৰা ৰুইছে থলুয়া প্রজাতির ধানৰ কঠিয়া। বর্তমান আমার গ্রামাঞ্চলৰ পৰা হেৰাই যাবলৈ ধৰা এই থলুয়া প্রজাতির ধান এইদরে কন্যকায় সংরক্ষণ করার বাবে প্রচেষ্টা হাতত লৈছে। কৃষি কর্মর জড়িয়ে অসমীয়া লড়াই রাজ্যর মাটি আর বজার দখল করিব পারিলেহে প্রকৃত অসমীয়াগিরির পরিচয় দাঙি ধরবলৈ সক্ষম হব বলে উল্লেখ করে বিধায়ক হাজরিকায় রাজ্যর কৃষি বিভাগের বিষয়া কর্মচারী সকলক কার্যালয়ের এসি রুমের পৰা পথারলৈ উলিয়াই আনিব পারিলেহে কৃষকর উপকার হব বলেও তাৎপর্যপূর্ণ মন্তব্য আগবঢ়ায়। বৃহৎ কৃষি বিপ্লব কি কব? এইটো আপোনালোকে দেখিছে যে এইটো এটা সময় আহ্বান। আমাৰ পথাৰ বজাৰ সকলো আমাৰ আছিল, কিন্তু পথাৰখন চনে পৰাৰ সুবিধা লৈ বেলেগ বেলেগ মানুহে খেতি কৰা, আমাৰ বজাৰখন দখল কৰা যিবিলাক কথা বতৰা চলি আছে, এইটো কৰোণা ভাইৰাছৰ সময়ত বিশেষভাৱে আমাৰ যুৱকসকলে উপলব্ধি কৰিছে, ৰাইজেও উপলব্ধি কৰিছে। সেইকাৰণে কৃষি কৰ্মত এইবাৰ চাব যে পথাৰ বেছি চনে নাথাকে। আৰু আমি কন্যাকাই মানুহক আহ্বান জনাব বিচাৰিছোঁ এই কৃষি কৰ্মৰ জৰিয়তে, এই আমাৰ হাতত নাছিলে এইবিলাক পথাৰ, এই পথাৰত আমি প্ৰায় 500 বিঘা মাটি আৰু আমি থলুৱা যিটো আমাৰ বীজ, আমি বাহিৰৰ বীজ আনি বহুতে ঠগন খাইছে, গতিকে থলুৱা বীজ যে আমাৰ তাহানিৰ কলা জহা, আমাৰ তাহানিৰ কুনকুনি জহা, মানিকী মাধুৰী, কেতেকী জহা, পদুমি জহা, এইকেইটা বীজ আমি ইয়াত এবাৰ কঠীয়া কৰিছোঁ। আৰু এতিয়া কঠীয়া উঠাওঁতেই চেণ্ট আহিছে, সেই কলিজহাৰ চেণ্ট নোহোৱা হৈ গৈছিল অসমত। গতিকে এতিয়া আমি যিখিনি খেতি কৰিছোঁ ইয়াৰ শিপিনীসকল একত্ৰিত হৈ আজি ইয়াত মাটি ৰোৱা কামত, ৰোৱনীসকল একত্ৰিত হৈ মাটি ৰোৱা কামত আজি তেওঁলোকে হাত দিছে, যে সংগঠিত ৰূপত আমাৰ কৃষকসকলে হাল বাইছে। এতিয়া বিজ্ঞান প্ৰযুক্তিৰ যুগত আমি ট্ৰেক্টৰে হাল বাইছোঁ, মাটি উলিয়াইছোঁ, আমি কঠীয়া উঠাইছোঁ পৰম্পৰাগত নিয়ম অনুসৰি। আমি প্ৰায় 200 শিপিনীক সংগঠিত কৰিছোঁ যে তেওঁলোকে যাতে সংগঠিত হৈ পেলাই একেলগে যিটো আনন্দ ফূৰ্তিৰ মাজত, মই আজি ৰাতিপুৱাৰ পৰা আছোঁ, শিপিনীসকলৰ যি আনন্দ, যি তেওঁলোকে ভাল পৰিৱেশত আজি মাটি ৰুইছে, তেওঁলোকে যিমানখিনি ফূৰ্তিত ৰাতিপুৱা ইমান মাটিত লগাই দিলে, আমি ভাবিছিলোঁ 10 দিন লাগিব, এতিয়াতো ভাবিছোঁ 5-6 দিনত তেওঁলোকে আমাৰ 300 বিঘাৰ ওপৰ শেষ কৰি দিব। গতিকে এই বিপ্লৱটোৱে দৰকাৰ আছে অসমত, যে আমি উৎপাদন কৰিব লাগে আমি কৃষি কৰ্মৰ জৰিয়তে, আৰু বজাৰখনত আমাৰ থলুৱা বস্তু পঠিয়াব লাগে। আমি যদি পৰম্পৰাগত নিয়ম অনুসৰি ধানৰ মুঠিৰ বীজ আমি শুকুৱাই মেলি বাচি মেলি ভৰিৰে মাৰি সেই বীজ যদি আমি ইয়াত কঠীয়া পাৰোঁ, কেনেকৈ বেয়া হ'ব? কাৰণ বাহিৰৰ বীজ আহিছে, কেনেকুৱা বীজ আহিছে, বোলে পতান হৈছে, কিবা হৈছে, এই কথাবিলাক আছে। মোৰ টাৰ্গেট হৈছে যে কন্যাকাই এইবাৰ আমি উন্নত বীজ আমাৰ মাটিত ইয়াত আমাৰ কৃষক আৰু শিপিনী আমাৰ ৰোৱনীৰ জৰিয়তে যিখিনি প্ৰডাকশ্যন কৰিম, এইখিনি বীজ হিচাপে অসমৰ ৰাইজলৈ আমি মেলি দিয়াৰ এটা সিদ্ধান্ত লৈছোঁ। গতিকে আমি কৃষি বিপ্লৱৰ জৰিয়তে আমাৰ মাছ মাংস গাখীৰ প্ৰডাকশ্যনৰ জৰিয়তে বাহিৰলৈ যাতে অসমৰ দ্বাৰা যাব লগা নহয়, আমাৰ মাটি ভেটি ৰক্ষা কৰি আমি কৰ্মমুখী হৈ, কৰ্মবিমুখ এটা জাতিয়ে নিজৰ কেতিয়াও অস্তিত্ব বচাই ৰাখিব নোৱাৰে। আমি কৰ্মমুখী হ'ব লাগিব, কাম কৰিবলৈ লাজ পাব নালাগিব। আজি ইয়াত শিপিনীসকল যেনেকৈ আহিছে, আমাৰ ZPC এগৰাকীয়ে তেওঁলোকৰ লগত গৈ মাটি ৰুইছে, কোনেওতো লাজ কৰা নাই। ইয়াত ধনী মানুহো আছে, ট্ৰেক্টৰ ঘৰত থকা মানুহো কিন্তু ইয়াত মাটি ৰুবলৈ আহিছে এই কন্যাকাৰ আহ্বানত। গতিকে আমি সকলো এই কৰ্ম সংস্কৃতিৰ জৰিয়তে আমাৰ জাতিটোক অৰ্থনৈতিকভাৱে শক্তিশালী কৰিব লাগিব, কৰ্মমুখী হ'ব লাগিব। তাৰ বিনে আমাৰ গত্যন্তৰ নাই। লাখ লাখ কোটি কোটি টকা আমাৰ পৰা বাহিৰৰ মানুহে নি আছে, এইখিনি নিজৰ হাতলৈ আমি আনিবৰ কাৰণে এই কৃষি বিপ্লৱত সকলোৱে অংশগ্ৰহণ কৰক, সকলোৱে কাম কৰক, লাজ বাদ দিয়ক, তেতিয়াহে জাতি জীয়াই থাকিব, নহ'লে কিন্তু জাতি জীয়াই নাথাকে। গতিকে মই এই আহ্বান অসমৰ থলুৱা যুৱক যুৱতীসকলকে এই আহ্বান জনাইছোঁ। বৰ্তমান পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি অসমৰ বহু ঠাইত বহু নিবনুৱাৰ মন এই কৃষি বিপ্লৱৰ ক্ষেত্ৰত ভাঙি পৰিছে, কি ক'ব?
তেওঁলোকৰ মন ভাঙিলে নহ'ব, তেওঁলোকৰ ধৈৰ্য লাগিব, তেওঁলোকৰ সাহস লাগিব, তেওঁলোকৰ যি দক্ষতা আছে সেইখিনি বৃদ্ধি কৰিব লাগিব, যে তেওঁলোকে উপাৰ্জন কৰিবই লাগিব। কোনোবা এটা খেতি নহ'ব পাৰে, কিবা কাৰণত আহু খেতি নহ'ল, আমাৰ শালি খেতি হ'ব, আমাৰ আলু খেতি নহ'ল, আমাৰ জিকা খেতি হ'ব। গতিকে আমি এটা খেতিৰ ওপৰতে নিৰ্ভৰ নহয়, আমি তেনেকৈ ফাৰ্ম কৰিব লাগিব। এতিয়া মাছৰ কন্যাকাই মাছৰ আমি 5 কোটি পোনা টাৰ্গেট লৈছোঁ, আমি এতিয়া 10 কোটি ওপৰ পোনা প্ৰডাকশ্যন কৰিছোঁ। তাৰমানে এটা পৰিৱেশ হৈছে ইয়াত যে মাছৰ উৎপাদন কৰিবৰ কাৰণে ল'ৰাবিলাকে নিজৰ ঘৰৰ পিছফালে থকা মাটিটুকুৰাটো পুখুৰী খান্দি তাত মাছৰ পোনা বিচাৰি যেনেকৈ লাইন হৈছে ৰাতিপুৱা এইকেইটা দিন, মই নিজে অভিভূত হৈছোঁ। এইটো সম্ভৱ, কৃষি বিপ্লৱ, আমি মৎস্য উৎপাদনৰ বিপ্লৱ, আমি যিখিনি গৰু গাখীৰৰ বিপ্লৱ, এইবিলাক সম্ভৱ অসমৰ মাটিত। আজি যিমান আনন্দ ফূৰ্তিৰে শিপিনীসকলে মাটি ৰুইছে যে এই বিপ্লৱ সম্ভৱ। গতিকে আমি অৰ্থনৈতিকভাৱে শক্তিশালী হ'বলৈ হ'লে এইখিনি কাম কৰিবই লাগিব, তাৰ বিনে কিন্তু জাতিটোৰ গত্যন্তৰ নাই। চৰকাৰক দোষ দি থাকিলেও নহ'ব, চৰকাৰক আমি বাধ্য কৰাব লাগিব, ডিপাৰ্টমেণ্টৰ কৃষি বিষয়াসকলক আমি বাধ্য কৰাব লাগিব যে তোমালোকে কৃষি কৰ্মত আমাক যি গাইড দিব লাগে সেইখিনি দিবলৈ তোমালোকে আগবাঢ়ি আহা, তেওঁলোককো আমি বাধ্য কৰাব লাগিব। হয় মই ৰুলিং পাৰ্টি এম এল এ, কিন্তু এনে কিছু বিষয়া আছে যিবিলাকে তেওঁলোকে পথাৰত আহিবলৈ টান পায়, কৃষকৰ ওচৰত আহিবলৈ টান পায়, সেইটো নচলিব। তোমালোকে গাহৰি পালন কৰাৰ ক্ষেত্ৰত গাইড দিব লাগিব, ছাগলী পালন কৰাৰ ক্ষেত্ৰত গাইড দিব লাগিব, ভেটেনেৰি ডক্টৰ নামত হ'লে নহ'ব, যে গো পালনৰ ক্ষেত্ৰত যিখিনি গাইড দিব লাগে সেইখিনি গাইড দিব লাগিব। মই কৃষিমন্ত্ৰী ডাঙৰীয়া, ভেটেনেৰি মন্ত্ৰী ডাঙৰীয়াক আহ্বান জনাম যে বাধ্য কৰক অফিচাৰক ফিল্ডত আহিবৰ কাৰণে। এ চি ৰুমত বহি কোনেও এই বিপ্লৱত সহযোগিতা বা বিপ্লৱ সফল কৰিব নোৱাৰে, মানুহৰ মাজলৈ আহিব লাগিব। তাৰ কাৰণে বাধ্য কৰাৰ প্ৰয়োজন আছে যিসকলে নিষ্ঠাৰে কাম কৰা নাই, বহুতে নিষ্ঠাৰে কাম কৰিছে, তেওঁলোকক মনত সাহস দিব লাগিব, তেওঁলোকক উৎসাহিত কৰিব লাগিব। তাৰ কাৰণে সঠিক পৰিকল্পনা লৈ আমাৰ চৰকাৰে আগবাঢ়ি যাব লাগিব। গতিকে চৰকাৰলৈ মই আহ্বান যে এই সময় আমাৰ এক পৰিৱেশ দিছে, আত্মনিৰ্ভৰশীল হোৱাৰ এক পৰিৱেশ দিছে আমাক। আমি খালি ৰাস্তা দেখাব লাগে আৰু চৰকাৰীভাৱে যিখিনি আমি যোগান ধৰিব লাগে সঠিকভাৱে ভাল বস্তু যোগান ধৰিব লাগে। এই ক্ষেত্ৰত চৰকাৰ সজাগ হ'বলৈ, মই ৰুলিং পাৰ্টিৰ বিধায়ক হ'লেও সহযোগিতা মই পাইছোঁ, আজি কন্যাকাৰ ক্ষেত্ৰত চৰকাৰীভাৱে যথেষ্ট সহযোগিতা মই পাইছোঁ, কিন্তু আৰু সহযোগিতা আগবঢ়োৱাৰ পৰিৱেশ হওক, কাম কৰক, এই আহ্বান মই জনাইছোঁ।